এই মুহূৰ্তত ৰাজ্যবাসীৰ বাবে আহিছে এটা অতি দুখবৰ। দেশৰ এগৰাকী বিশিষ্ট আইনজ্ঞ জ্যেষ্ঠ অধিবক্তা নীলয় দত্তৰ দেহাৱসান ঘটিছে। দেওবাৰে কৰ্ণাটকৰ কুৰ্গত হৃদৰোগত আক্ৰান্ত হৈ মৃত্যু ঘটিছে দেশৰ বিশিষ্ট আইনজ্ঞগৰাকীৰ। বিশিষ্ট আইনজ্ঞ নীলয় দত্ত উচ্চতম ন্যায়ালয়ৰ জ্যেষ্ঠ অধিবক্তাৰ লগতে অৰুণাচল প্ৰদেশৰ মহাধিবক্তাৰূপে কাৰ্যনিৰ্বাহ কৰি আছিল। এসময়ত ক্ৰিকেট প্ৰশাসক আৰু আম্পায়াৰৰূপে দায়িত্ব পালন কৰি অহা নীলয় দত্তই পত্নী, কন্যা আৰু ঘনিষ্ঠ বন্ধুবৰ্গৰ সৈতে 46 সংখ্যক বিবাহ বাৰ্ষিকী উদযাপনৰ বাবে কৰ্ণাটকৰ কুৰ্গলৈ গৈছিল। কিন্তু দুৰ্ভাগ্যজনকভাৱে দেশৰ বিশিষ্ট আইনজ্ঞগৰাকীৰ হৃদৰোগত আক্ৰান্ত হৈ হঠাতে পৰলোকপ্ৰাপ্তি ঘটে। বাতৰি অনুসৰি বুকুত যন্ত্ৰণা অনুভৱ কৰাৰ পাছত দত্তক ততাতৈয়াকৈ নিশা প্ৰায় 2:30 বজাত হাস্পতাললৈ নিয়া হয় যদিও চিকিৎসকে তেওঁক মৃত বুলি ঘোষণা কৰে। মৃত্যুৰ সময়ত তেওঁৰ বয়স আছিল 71 বছৰ। দেওবাৰে বেংগালুৰুত পত্নী, কন্যা আৰু পুত্ৰক এৰি থৈ যোৱা নীলয় দত্তৰ নশ্বৰ দেহৰ অন্ত্যেষ্টিক্ৰিয়া সম্পন্ন কৰা হ'ব বুলি জানিব পৰা গৈছে। বিশিষ্ট আইনজ্ঞ নীলয় দত্তৰ এনে আকস্মিক মৃত্যুত ৰাজ্যখনৰ বিভিন্ন ক্ষেত্ৰৰ ব্যক্তিসকল মৰ্মাহত হৈ পৰিছে। অসমৰ সমাজ জীৱনৰ অন্যতম বিবেকস্বৰূপ নীলয় দত্তই মানৱ অধিকাৰৰ বিষয়ত সদায় সৰব আছিল। তদুপৰি তেওঁ অসমৰ খিলঞ্জীয়া লোকৰ স্বাৰ্থত সদায় মাত মাতি আহিছিল। এগৰাকী প্ৰকৃত জাতীয়তাবাদী তথা মানৱতাবাদী ব্যক্তি নীলয় দত্তৰ মৃত্যু অসমৰ সমাজ জীৱনৰ বাবে এক অপূৰণীয় ক্ষতি। নিউজ ডেস্ক ৰিপৰ্ট, নৰ্থ ইষ্ট নাও।